নমস্কাৰ 7 এপ্ৰিল 2025 আমাৰ কাৰেণ্ট এফেয়াৰ্ছ পাৰ্টটো আজি ডিছকাছ কৰিম ইয়াৰ ভিতৰত টৰা চিৰা বিহু বহুত ইম্পৰ্টেণ্ট হয় গাৰ্বেজ ৰুলছ ইজ ভেৰি ইম্পৰ্টেণ্ট কুৱেক ৰেজিলিয়েন্স ষ্ট্ৰাকচাৰ্ছ ৰিচেণ্ট ডেভেলপমেণ্ট বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ প্ৰথমটো টপিক হ'ল দ্য ফৰেষ্ট লেণ্ড এনক্ৰ'চমেণ্ট অলৰেডি আমাৰ নিউজত আছিলেই এইকেইদিন যে ফৰেষ্ট লেণ্ডৰ ওপৰত কি কি আমাৰ ইছ্যু হৈছে আমাৰ অলৰেডি নিউজত আছিলেই আৰু লগতে অসমৰ ক্ষেত্ৰত আমাৰ বেছিকৈ ইম্পৰ্টেণ্ট হয় চি কেইদিনমান আগত এটা ৰিপৰ্ট এটা আহিছিলে য'ত কোৱা হৈছিলে যে ইণ্ডিয়াত এই এৰিয়া লাৰ্জাৰ দেন দিল্লী ছিকিম এণ্ড গোৱা এৰিয়া ইজ এনক্ৰ'চ ফৰেষ্ট এৰিয়া ইয়াত মেইনলি হাইয়েষ্ট হৈছে মধ্যপ্ৰদেশ ছেকেণ্ড হাইয়েষ্ট অসম না অসমত এতিয়া কোৱা হৈছে যিখিনি প্ৰপ'জ ফৰেষ্ট লেণ্ড আছে বা প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট আছে তাৰে এৰাউণ্ড 3,529 hectares has been encroached upon. Now, ইয়াৰে মেইন ইম্পেক্ট কি হয় আমি চাৰিটাত ধৰিব পাৰোঁ এটা হ'ল এনভাইৰমেণ্টেল ইছ্যু বা ডিগ্ৰেডেশ্যন নেক্সটটো হ'ল যে কনফ্লিক্ট কেনেকুৱা কনফ্লিক্ট লোকেল আৰু মাইগ্ৰেণ্ট কমিউনিটিৰ কনফ্লিক্ট নেক্সটটো হ'ল ইনচাৰ্জেঞ্চি ইছ্যু ইয়াৰ পৰা ক্ৰিয়েট হ'ব পাৰে আৰু ফ'ৰ্থটো হ'ল ইলিগেল এক্টিভিটিছ অ'কে চোৰাং কাঠৰ বেহা এটচেট্ৰা তো মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট মেইনলি এই পাৰ্টটো আমাৰ ছেকেণ্ড টপিকটো হ'ল কুৱেক ৰেজিলিয়েন্স আৰ্থকুৱেক ৰেজিলিয়েন্স ষ্ট্ৰাকচাৰ্ছ আফটাৰ দ্য ম্যানমাৰ আৰ্থকুৱেক নৰ্থ ইষ্ট যিটো আমাৰ জ'ন 5 আৰু জ'ন 4ৰ ভিতৰত পৰা হয় ছিজমিক জ'নছ তাতে আমাৰ বহুত দৰকাৰ আছে ষ্ট্ৰাকচাৰেল ভালনাৰেবিলিটিখিনি এড্ৰেছ কৰাটো আৰু ইয়াতে আমাৰ ৱে কি আছে দেৰ আৰ চাৰ্টেইন ৱেজ এটা হ'ল ছিজমিক ৰেট্ৰফিটিং বুলি কোৱা হয় ছিজমিক ৰেট্ৰফিটিং অ'কে য'ত পুৰণা বিল্ডিংবোৰ মডিফাই কৰা হয় ষ্ট্ৰেংথেন কৰা হয় ইউজিং চাম ষ্টিল বেচিছ আৰু ৰিইনফ'ৰ্চ কনক্ৰিট এটা আছে ইক্ৰা হাউচ দিজ আৰ প্লেণ্ট হাউচেছ ইন দ্য ক্লাইমেট এণ্ড ছিজমিক কণ্ডিশ্যন অফ আছাম উইথ ৰেচপেক্ট টু আছাম দেন এটা আছে বেছ আইচলেশ্যন মেথড বেছ আইচলেশ্যন ইয়াত কি কৰা হয় দ্য ষ্ট্ৰাকচাৰ ছাপৰ্টেড বাই বিয়েৰিং পেডছ বিটুইন দ্য বিল্ডিং এণ্ড ফাউণ্ডেশ্যন এটা আছে এনাৰ্জি ডিচিপেশ্যন মেথড ইয়াতে কি হয় যিখিনি আৰ্থকুৱেকৰ ৱেভৰ এনাৰ্জি থাকে সেইখিনি ডিচিপেট কৰি দিয়ে অ'কে তো ভালনাৰেবিলিটি কমাই দিয়ে যেনেকৈ ফ্ৰিকশ্যন ডেম্পাৰ মেটেলিক ডেম্পাৰ এটচেট্ৰা আৰু এটা লাষ্টৰটো হ'ল আমাৰ ৰেট্ৰফিটিং ৰিইনফ'ৰ্চমেণ্ট অ'কে তো প্ৰাইম মিনিষ্টাৰে যোৱা বছৰে কৈছিলে আমাৰ এইটো ইয়াৰে ইম্পৰ্টেণ্ট তো দিজ আৰ দ্য চাৰ্টেন কুৱেক ৰেজিলিয়েন্ট ইনিচিয়েটিভ লগতে অসমে লঞ্চ কৰিছে ৰেজিলিয়েন্স থ্ৰু নলেজ ড্ৰিভেন ৰিচাৰ্চ ইউজিং ইণ্টিগ্ৰেটিভ টেকনলজি ইন'ভেশ্যন যিটো ৰিচেণ্টলি আছাম গভৰ্ণমেণ্টে লঞ্চ কৰিছে অ'কে নেক্সট গুৱাহাটী হাইকোৰ্টত পেণ্ডেঞ্চি অফ কেছেছ কিমান আছে এৰাউণ্ড 50,000 চ' ই ভাইলেট কৰে আৰ্টিকেল 21ৰ কোনটো এটা আমাৰ জাজমেণ্ট আছে নামটো হ'ল হুছেইনাৰা খাতুন জাজমেণ্ট য'ত কোৱা কৈছিলে ৰাইট টু স্পীডি ট্ৰায়েল তাৰে কথা ঠিক আছে ইট ভাইলেটছ তো ইনফেক্ট তাৰ কাৰণে গভৰ্ণমেণ্টে অলৰেডি চাৰ্টেন ইনিচিয়েটিভ লৈছিলে এটা হ'ল নেশ্যনেল জুডিচিয়েল ডাটা গ্ৰিড তাৰ নেক্সট দেয়াৰ ইজ এ ছফ্টৱেৰ কল সুভাষ মানে কি হয় সুভাষ মিনছ সুপ্ৰিম কোৰ্ট ভেদিক অনুবাদ ছফ্টৱেৰ এটা হ'ল সুপেচ SUPAC সুপেচ মানে কি হয় সুপ্ৰিম কোৰ্ট পৰ্টেল ফৰ এছিষ্টেণ্ট ইন কোৰ্ট এফিচিয়েঞ্চি চ' এয়া ইণ্টিগ্ৰেশ্যন কৰি আমি এইখিনি বস্তু এড্ৰেছ কৰিবলৈ চেষ্টা কৰিব পাৰোঁ দ্য নেক্সট টপিক ইজ লেণ্ড একুইজিশ্যনৰ কাৰণে ইজিং প্ৰচেছ চ' গভৰ্ণমেণ্টে কি কৈছে কনভাৰ্জন অফ এগ্ৰিকালচাৰ লেণ্ড ফৰ নন এগ্ৰিকাল পাৰ্পচেছ অ'কে য'ত গ্ৰীণফিল্ড MSME বা মাইক্ৰ স্মল এণ্টাৰপ্ৰাইজেছ হাইড্ৰ'কাৰ্বন এক্সপ্ল'ৰেশ্যনৰ কাৰণে কাম কৰিব পজিটিভ ছাইড কি হয় ইজ অফ ডুইং বিজনেছ এগ্ৰি ইণ্ডাষ্ট্ৰিয়েল চিনাৰ্জি আৰু এনাৰ্জি ছিকিউৰিটি বাট নিগেটিভ ছাইডো আছে যেনেকৈ ট্ৰেড টু ফুড ছিকিউৰিটি এভেইলেবিলিটি ইকলজিকেল কনচাৰ্ণ ছ'চিয়েল ইকুইটি হাউ ইট উইল বেনিফিট দ্য লোকেল ফাৰ্মাৰ্ছ এটচেট্ৰা নেক্সট ইজ গাৰ্বেজ ৰুলছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কণ্টিনিউ আহি আছে তো ৰিচেণ্টলি GMCয়ে গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যন ইম্প'জ 3,000 rupees ফাইন ফৰ অন ৰেচিডেণ্ট ফৰ বাৰ্ণিং গাৰ্বেজ ইন অ'পেন কিহৰ কাৰণে দৰকাৰ বিকজ অ'পেনলি এনেকৈ বাৰ্ণ কৰিলে হাৰ্মফুল কেমিকেল গেছ এটচেট্ৰা উলিয়াব পাৰে আৰু আমি অলৰেডি শুনি আহিছোঁ ইন দ্য লাষ্ট ফিউ ইয়াৰ্ছ গুৱাহাটীৰ পলিউটেড এয়াৰ কথা চ' ছাচ মেজাৰ্ছ উইল ছাৰ্ভ চাৰ্টেন পাৰ্পাছ যেনেকৈ
act as deterrent, reinforce importance of civic responsibility, complement awareness drives. Recently, GMCA কৈছে যে 38% of legacy waste in the Boragaon area in Guwahati are being processed. আৰু এই বছৰ আমাৰ সেইখিনি বস্তু শেষ হ'ব। Daily 1500 metric tons of legacy waste are being processed. কিহৰ কাৰণে? Their RDF, producing RDF বা refuse derived fuel, যিটো এটা ইনপুট হয় ক'ত? ইনপুট ইন চিমেণ্ট ইণ্ডাষ্ট্ৰি। ইনফেক্ট ইয়াৰ পৰা আৰু কি বনাম বুলি কৈছে তেওঁলোকে? কৈছে যে ইয়াৰ পৰা আকৌ বনাব চাৰ্টেইন বায়'চইল, যিটো আমাক হেল্প কৰিব ফৰ ফুড ছিকিউৰিটি এণ্ড বায়'কম্পোষ্ট। দ্য নেক্সট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, সেইটো হ'ল তৰা, চিৰা, বিহু। কাৰ হয়? ঠেঙাল কছাৰীৰ হয়, ঠিক আছে। আৰু তৰা মিনছ ইয়াতে কাৰ্ডামম প্লেণ্ট। ফিমেলছ ডু নট পাৰ্টিচিপেট। তো এইটো এটা হয় প্ৰি বিহু চেলিব্ৰেশ্যন। চ' যেতিয়া 1526 এখন যুদ্ধত কছাৰী কিং খুনখুৰা, হি ৱাজ এ কিং। কাৰ? কছাৰী কিং। আৰু তেওঁৰ মানে দুজন ইউথ, কছাৰী ইউথ, এগৰাকীৰ নাম হ'ল জংগ বাহাদুৰ, ওৱান ইজ জংগ বাহাদুৰ and second one is চক্ৰধ্বজ। তো চক্ৰধ্বজ আৰু জংগ বাহাদুৰ লিটাৰ এষ্টাব্লিছ এ নিউ কছাৰী কিংডম। আৰু কেপিটেল ক'ত আছিলে? কেপিটেলখন আছিলে দ্য কাছামাৰী ফিল্ড। প্ৰিলিমছৰ কাৰণে এইবিলাক বস্তু ইম্পৰ্টেণ্ট হয়, অ'কে। আৰু ঠেঙাল কিয় কোৱা হয়? দি ৱেৰ এ ট্ৰাউজাৰ হুইচ ইজ কল্ড ঠেঙা, সেইকাৰণে ঠেঙাল কছাৰী। দ্য নেক্সট ইজ ৱাটাৰফলছ ইন কাৰ্বি আংলং, যেনেকৈ এটা হ'ল কাকচাং ৱাটাৰফল, চিমিলাৰলি টকলাংছো, কাংথিলাংছো, লাংভকু, ডিক্ৰুপ্তি এটচেট্ৰা। দিজ আৰ ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ পাৰ্চপেক্টিভ। এইখিনি আপোনালোকে চাই ল'ব। নেক্সট ইজ ক্লাইমেট চেঞ্জ এণ্ড দ্য কনচেপ্ট অফ আইচ টুপাৰ আৰ্টিফিচিয়েল গ্লেচিয়াৰ্ছ, অ'কে। আৰু মেইনলি চাইণ্টিফিক বেচিছটো হ'ল গ্ৰেভিটি ফেড ৱাটাৰ ছাপ্লাই, মানে গ্ৰেভিটিৰ আণ্ডাৰত পাইপলাইনছ ইউজ কৰা হয়। স্প্ৰেয়িং এণ্ড ফ্ৰিজিং মেকানিজিম, ভাৰ্টিকেল কোন ফৰ্মেশ্যন, য'ত আমাৰ বেছটো মানে প্ৰটেক্ট কৰা হয়। চিজনেল মেল্টিং ফৰ ইৰিগেশ্যন এটচেট্ৰা। চ' প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট, মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট। ওৱান ষ্টেট ওৱান RRB, 50 years of RRB, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়, ঠিক আছে। আৰু কোনখন কমিটি? নাৰাছিমহা ৱৰ্কিং কমিটি ৰেকমেণ্ড কৰিছিলে। প্ৰথমটো আছিলে প্ৰথম বেংক, অ'কে। আৰু এতিয়া সেইখিনি কি কৰিব? ওৱান ষ্টেট ওৱান RRB। তো ফাইনেন্স মিনিষ্ট্ৰী এইখিনি বস্তু আমাক কৈছে টু ষ্ট্ৰেংথেন দ্য ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন, টু বিগ টু ফেইল। আৰু RRBৰ প্ৰপৰ্শ্যন কি হয়? 50% চেণ্ট্ৰেলৰ ইউজ থাকে, 15% ষ্টেটৰ, আৰু 35% বেলেগ কমাৰ্চিয়েল বেংকৰ থাকে। নেক্সট ইজ RBI মনিটাৰী পলিচি। কি আছে? এটা হ'ল কোৱান্টিটি, এটা হ'ল কোৱালিটেটিভ। কোৱান্টিটি কি আছে? বেংক ৰেট, অপেন মাৰ্কেট অপাৰেশ্যন, কেছ ৰিজাৰ্ভ ৰেচিঅ', ষ্টেটৰী লিকুইড ৰেচিঅ', লিকুইডেশ্যন ফেচিলিটি যেনেকৈ ৰেপো ৰেট, ৰিভাৰ্ছ ৰেপো এটচেট্ৰা, MSF এটচেট্ৰা। কোৱালিটেটিভ ফিক্সড মাৰ্জিন, ডাইৰেক্ট একশ্যন, মৰেল চুৱেশ্যন এটচেট্ৰা। চ' ৰেপো ৰেট কাট কৰিলে কি হ'ব? চিপাৰ ক্ৰেডিট, তো এক্সপেনশ্যন মেজাৰ হয়। প্ৰাইভেট ইনভেষ্টমেণ্ট মে ৰিভাইভ কেপিটেল ফৰ্মেশ্যন, গ্ৰ'থ পুছ, যিহেতু এতিয়া শ্ল' ডাউন হোৱাৰ চান্স বহুত বেছি আছে, সেইকাৰণে ৰেপো কাট, অ'কে। বাট ইয়াৰ পৰা আকৌ হাই ইনফ্লেশ্যন হোৱাৰ চান্সো থাকে। লোৱাৰ ৰেটছ মে ডিপ্ৰিচিয়েট দ্য ৰুপি, ইম্পেক্টিং ইম্পৰ্ট কষ্ট বাট এইডিং দ্য এক্সপৰ্ট, অ'কে। নেক্সট ইজ ডেস্ক ক্লিয়াৰ্ড ফৰ অইল পাম কাল্টিভেশ্যন। চাওক, আমি জানো টি গাৰ্ডেনৰ ফাইনেন্সৰ ভালেখিনি বস্তু নিজত আহি আছে, তেওঁলোকৰ ফাইনেন্সিয়েল চাৰ্টিন শ্বৰ্টকামিংছ, ইণ্টাৰনেশ্যনেল কম্পিটিশ্যন এটচেট্ৰা। তো গভৰ্ণমেণ্টে কি ক'লে? তো দে হেভ পেভড ৱে ফৰ টি গাৰ্ডেন অ'নাৰ্ছ টু ভেঞ্চাৰ ইনটু অইল পাম কাল্টিভেশ্যন উইথ দেয়াৰ গাৰ্ডেনছ। অসমৰ 3.35 লাখ হেক্টৰ টিৰ 2.35 লাখ হেক্টৰ আছে আণ্ডাৰ দ্য লাৰ্জ ষ্টেটছ, আৰু 1 লাখ হেক্টৰ আছে আণ্ডাৰ দ্য স্মল টি গ্ৰ'ৱাৰ্ছ। তো তেওঁলোকে এতিয়া কি কৰিব পাৰিব? নেশ্যনেল মিছন অন এডিবল অইল চিড, তাৰে আণ্ডাৰত তেওঁলোকে একটো হ'ল পাম অইলৰ খেতি কৰিব পাৰিব, এটা এক্সট্ৰা ইনকামো আহিব। কিয় ইম্পৰ্টেণ্ট? আমি 54% আমাৰ ফুড অইল যিখিনি আছে আমি সেইখিনি ইম্পৰ্ট কৰোঁ, অ'কে। আমাৰ ফুড ছিকিউৰিটি, চেল্ফ ছাফিচিয়েঞ্চিৰ কাৰণে ইম্পৰ্টেণ্ট হয় টু ইনক্ৰিজ দ্য অইল প্ৰডাকশ্যন, ফুড অইল প্ৰডাকশ্যন। তো সেইটো এটা ইম্পৰ্টেণ্ট এণ্ড অলছ' ইট উইল হেল্প দেম দ্যাট টি গাৰ্ডেনছ উইথ এডিশ্যনেল ইনকাম। কি ফিচাৰ্ছ? এটা হ'ল সাথী পৰ্টেল, চিড অথেণ্টিকেশ্যন, ট্ৰেচেবিলিটি এণ্ড হলিষ্টিক ইনভেণ্টৰী, আৰু লগতে FPO এটচেট্ৰা ক্লাষ্টাৰ, কোঅপাৰেটিভছ, আৰু লগতে ট্ৰেইনিং অন গুড এগ্ৰিকালচাৰ প্ৰেক্টিচেছ। দ্য নেক্সট ওৱান ইজ ভেৰি ইম্পৰ্টেণ্ট,
পঞ্চায়ত ফাইনেন্সিয়েল ৰুলছ 2025 য'ত এম্পাৱাৰ কৰা হৈছে জিলা পৰিষদ আঞ্চলিক পঞ্চায়ত আৰু গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত can undertake works up to 5 lakhs জিলা পৰিষদ up to 25 লাখ okay so clear demarcation how will it help ইয়াতে আমাৰ যেহেতু এম্পাৱাৰ কৰিছে আমাৰ লোকেল এজেন্সিক তো ডেফিনেটলি ক'ব পাৰোঁ যে ইট ইজ উইথ দ্য লাইন অফ আৰ্টিকল 243H আৰু আৰ্টিকল 243X which provide financial powers and taxation to the panchayat level or this will reform will strengthen the local fiscal decentralization means so kind of important the next one is India Sri Lanka to prime minister dia hoise Mitra Vibhusana award highest Sri Lankan award aru certain important outcome is defense cooperation umbrella agreement aru sinus regional influence address koribo karone energy cooperation etc to India's Mahasagar mutual and holistic advancement of security and growth across regions karone important hoy Sri Lanka yate amar duta port sabo prelims karone ta hol Hambantota and second to hol Trincomalee to আপোনালোকে এইখিনি বস্তু প্ৰিন্সৰ কাৰণে এবাৰ চাই ল'ব নেক্সট নাক্সাল ইছ্যু The government step এটা হ'ল সমাধান ইনিচিয়েটিভ স্মার্ট লিডারশিপ এগ্রেসিভ মোটিভেশন এক্সটেন্ডেবল ইন্টেলিজেন্স ড্যাশবোর্ড বেসড KPI হার্নেস টেকনোলজি এটসেট্রা আৰু বন্দ্যোপাধ্যায় কমিটি অপারেশন গ্রিন হান অ্যাবসেন্টিস প্রোগ্রাম আর ইম্পর্টেন্ট সলিউশনস হোম মিনিস্ট্রি রিপোর্টে কি কৈছে সো দেয়ার আর মেনি অ্যাকশনস এটা হ'ল ব্যান অন CPM মাওয়িষ্ট welfare and যেনেকৈ স্কিল চেন্ট্ৰেল এচিষ্টেন্স ৰোড কানেক্টিভিটি ফাইনেন্সিয়েল ইনক্লুজন এটসেট্ৰা মিলিটাৰী যেনেকৈ CAPF ইনভলভমেণ্ট পুলিচ ষ্টেচন এম্পাৱাৰমেণ্ট কাউণ্টাৰ আইডি অপাৰেশ্যন UAV এটসেট্ৰা আৰু progress there is a sharp decline numbers are important these data are very important for means fewer casualties shrinking naxal influence increased surrenders etc next Assam Mizoram ইয়াৰ ভিতৰত আপোনালোকে জায়গাবোৰ চাই ল'ব লাইলাপুৰ is important okay কোলাশিপ মমিটাৰ important mainly দুখন notification এটা হ'ল 1875 notification আৰু 1933 demarcation notification এইখিনি বস্তু আমাৰ প্ৰিলিমছৰ কাৰণে important 1875 কি কৈছে লুচা হিল differentiated from plain of Kasar আৰু 1933 demarcates boundary between লুচাই আৰু মণিপুৰ okay মিজো সোসাইটি তেওঁলোকে কয় যে 1875 এখন তেওঁলোকে মানি চলিব আসাম গভৰ্ণমেণ্ট ফলোজ 1933 demarcation next is Karbi Rong Amar Asai কি হয় these are traditional village institution of Karbi community okay now recent say Karbi Anglong Autonomous Council they authorize the Rong Asar Army to issue NOC for land transfer আৰু হেল্প কি হ'ব এম্পাৱাৰ ট্ৰাইবেল সেল্ফ গভৰ্নেন্স এনচিঅ'ৰ লেণ্ড ট্ৰান্সফাৰ এফিচিয়েণ্টলি প্ৰমোটছ লিগেল ক্লেৰিটি আৰু বিল্ড কমিউনিটি ট্ৰাষ্ট এণ্ড লেজিটিমেচি আসাম ছায়েন্স চিটি প্ৰজেক্ট গুৱাহাটীত হ'ব এবাৰ আহিছিলে বাজেটত নেক্সট ইজ ৱৰ্ল্ড বক্সিং কাপ প্ৰিলিমছত অলৰেডি যোৱা সপ্তাহৰ এক্সামত অলৰেডি সুধিছে APSC নেক্সট 2025 নৱেম্বৰত ইণ্ডিয়া পাতিব কালিচৰণ ব্ৰহ্ম এৱাৰ্ড টু প্ৰফেচাৰ অচ্যুত সামন্ত পাম্বান ব্ৰিজ কেতিয়া ষ্টাৰ্ট কৰিছিল 1914 ইম্পৰ্টেণ্ট আৰু নেক্সট ওৱান ইজ ওমেন 13.2% of the bank accounts যিটো আমাৰ আহিছে এখন ৰিপৰ্ট ওমেন এণ্ড মেন ইন 2024 কোনে দিছে মিনিষ্ট্ৰি অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেণ্টেশ্যন ইয়াত কি কোৱা হৈছে ওমেনৰ প্ৰেজেন্স ইন বেংকিং ছেক্টৰ আৰু হায়াৰ ইন ৰুৰেল এৰিয়া প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট লাষ্ট ইয়াৰ এনেকুৱা ৰিপৰ্টৰ পৰা কুৱেশ্যন আহিছে যেনেকৈ প্ৰথম ৰিপৰ্টৰ কুৱেশ্যন আহিছিলে ৰাইজ ইন কেপিটেল মাৰ্কেট পাৰ্টিচিপেশ্যন অনাৰশ্বিপ এণ্ড আন্টাৰশ্বিপ ইনক্ৰিজিং এমং দ্য ফিমেলছ আৰু ডেছপাইট গেইনছ ইন ফাইনেন্সিয়েল এক্সেছ লেবাৰ ফৰ পাৰ্চেণ্ট ৰেট ওমেন ষ্টিল লেক্স is lagging okay next Mopin festival Galo tribes or Urunachalar jot welfare wealth prosperity কাৰণে তেওঁলোকে পূজা কৰে okay আৰু first week of April ইয়াত তেওঁলোকে they apply rice powder ET to one another's face next is hyperloop high speed transportation system jot they are built over the idea of gravity vacuum tube বা gravity vacuum transit hyperloop is essentially magnetic levitation train high speed 12 km/h theoretically to prelims are important semaglutide reduces cardiovascular event in the diabetes patient as per the SOUL trial okay important hoy যে it can address type 2 diabetes aru aid weight loss in overweight individuals next is demote ki hol bianam 10000 women okay just prelims are karone important ho pare কিছুমান ক্ষেত্ৰত বা বিয়া নামৰ ক্ষেত্ৰত আমাৰ যিখিনি হিষ্ট্ৰী আছে যে আমাৰ তাত ৰাম সীতা হৰ পাৰ্বতী কৃষ্ণ ৰুক্মিণী এটসেট্ৰা তাৰ ওপৰত গানবোৰ গোৱা হয়
আৰু Assamese women sing different types of marriage songs in different stages of the marriage rituals, etc. These are important. Okay. তাৰ পিছত আমাৰ আছে ইনকাম টেক্স স্লেবছ চাওক এইখিনি ইম্পৰ্টেণ্ট হয় চাওক বিকজ 12 লাখলৈকে টেক্সটো নালাগে বুলি কৈছে তো আমাৰ পুলিচে সুধি দিব পাৰে স্লেব কেইটাত কিমান আছে 4 লাখৰ তলত টেক্স নাই 4 পৰা 8 লাখ 5% আপ টু 12 10% 12 পৰা 16 15% হ'ল পৰা 20% 20 পৰা 24 25% আৰু এব 24 লাখ 30% টেক্স হয় ওকে কিয় আমাৰ স্লেবখিনি এতিয়া ৰাখিছে টু মেইনটেইন প্ৰগ্ৰেছিভ টেক্সেশ্যন প্ৰগ্ৰেছিভ মানে কিমান হয় হায়াৰ ইনকাম মানে হায়াৰ টেক্সেশ্যন Ensure equity for higher income earners beyond 12 lakhs assist in complete marginal relief. Okay. So section important ho pare rebate of procedure under section 87A up to 12 lakhs taxable up to 12 lakhs standard deduction of 5,000 and 1.2 lakh for family pensioners are retained etc. Telangana issue series of urban forest কিহৰ কাৰণে important environmental social economic আৰু গভৰ্ণমেণ্টৰ ষ্টেপ এটা হ'ল নাগাৰ वन উদ্যান প্ৰগ্ৰাম স্কুল নাৰ্চাৰী যোজনা মিয়াৱাকি ফৰেষ্ট যিটো ৰিচেণ্টলি আমাৰ ডিগবৈত আৰম্ভ হৈছে আকৌ এটা হ'ল গ্ৰীনিং গাইডলাইন য'ত গ্ৰীণ কভাৰৰ কিছুমান লিমিট থাকে নেক্সট ইজ বটন ট্ৰলিং কি হয় মেথড অফ ফিচিং কমাৰ্চিয়েল ফিচিং য'ত হেভি নেটছ চি ফ্ল'ৰলৈকে পঠিয়াই দিয়া হয় টু কেপচাৰ দ্য টাৰ্গেট স্পেচিছ ছাচ ফিছ এণ্ড ক্ৰেবছ কিয় নেগেটিভ হয় বিকজ অফ হেবিটেট ডিষ্ট্ৰাকশ্যন বায়'ডাইভাৰ্চিটি লছ অল্টাৰ্ড ইক'চিষ্টেম ডাইনামিক্স শ্ল' ৰিকভাৰী আৰু কাৰ্বন চিকুৱেশ্যন যিখিনি থাকে সেইখিনি আমাক ইয়াত বাধা দিয়ে নেক্সট ইজ ক্ৰিস্পাৰ কেছ9 চ' কি হয় কেছ9 ইজ এনজাইম যাক মলিকুলাৰ আৰু ক্ৰিস্পাৰ কেছ9 দে এক্ট এজ এ মলিকুলাৰ চিজাৰ অ'কে চ' জিন'ম এডিটিঙৰ কাৰণে ইম্পৰ্টেণ্ট হয় নেক্সট ইজ ইউজি গাইডলাইনছ ফৰ ফৰেইন ডিগ্ৰীজ কিয় ইম্পৰ্টেণ্ট to streamline, standardize and accelerate recognition of the international academic qualification supports international goals of NAP 2020. Okay. আৰু কি ইনক্লুড আছে ডিগ্ৰী ডিপ্ল'মা চাৰ্টিফিকেটছ অফশ্ব'ৰ কেম্পাছেছ স্কুল কোৱালিফিকেশ্যন এটচেট্ৰা কোনবোৰ নাই প্ৰফেচনেল কোৱালিফিকেশ্যন চাম বাই কাউন্সিল যেনেকৈ মেডিচিন ল নাৰ্ছিং আৰ্কিটেক্সাৰ এটচেট্ৰা নেক্সট ইজ ৱাটাৰ স্কেট স্মাৰ্ট হাৱাৰ ডিষ্ট্ৰিক্ট প্ৰিলিমছৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয় মেইনছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ফৰ বেষ্ট প্ৰেক্টিচেছ water governance through competition very important for means next is women's health যেহেতু health day তাৰ theme হ'ল healthy beginnings hopeful futures য'ত APSC goal 5 gender equality of women কোৱা হৈছে আৰু Orissa Bihar UP Jharkhand still underperforming in the women centric indicators okay তো মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট প্ৰিলিমছৰ কাৰণে ইমান একো নাই ইয়াতে তো protocol for defense export the primary goal if in India for these protocols are why because of prevent to proliferation of weapon of mass destructions or India's commitment towards western agreements MTCR Oslo group Biological Commission these are certain groups which India is a member okay আৰু recent development India balance export with diplomatic neutrality যেনেকৈ ৰাছিয়া ইউক্ৰেইন আৰু ইজৰাইল গাজাত আমি কাৰো কোনোফালে আমি এণ্টেংগল হোৱা নাছিলোঁ আৰু steps to simplify licensing কিহৰ কাৰণে important to boost the defense sector যেনেকৈ fiscal 24-25 India exported 23,000 plus crore 12% growth streamline license how it can be done streamline licensing procedure launch online portal authorization delegated approval power enable both PSU and private investment for the defense sector simplify rules etc তো এইখিনি আসলে আজি আমাৰ কারেন্ট এফেয়ার্স আমি অহাকালে আকৌ লগ পাম ধন্যবাদ